নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। বিজেপি নেতাৰ বিৰুদ্ধে এজাহাৰ দাখিলৰ নিৰ্দেশ দিল্লী উচ্চ ন্যায়ালয়ৰ। ফাৰ্ম হাউচত নিচাযুক্ত দ্ৰব্য খুৱাই দৰ্শনৰ অভিযোগ মহিলাৰ। এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো, প্ৰাক্তন মন্ত্ৰী তথা বিজেপি নেতা শাহনৱাজ হুছেইনৰ বিৰুদ্ধে দৰ্শনকে ধৰি অন্যান্য ধাৰাত গোচৰ তৰিবলৈ নিৰ্দেশনা দিয়ে আদালতে। ইয়াৰ লগতে তিনি মাহৰ ভিতৰত তদন্ত সম্পূৰ্ণ কৰিবলৈও আৰক্ষীক নিৰ্দেশনা দিয়ে দিল্লী উচ্চ ন্যায়ালয়ে। পৰৱৰ্তী খবৰটো হৈছে, অসম চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। যোৱাকালি অসম চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে এইকেইটা সিদ্ধান্ত। এক নম্বৰ সিদ্ধান্তটো হৈছে চিকিৎসা মহাবিদ্যালয়ৰ অধ্যাপকৰ অৱসৰৰ বয়স বৃদ্ধি কৰা হৈছে। শৈক্ষিক আৰু চিকিৎসা সেৱাৰ বাবে অভিজ্ঞ চিকিৎসকৰ উপলব্ধতা বৃদ্ধি কৰিবলৈ চৰকাৰী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যাপকসকলৰ অৱসৰৰ বয়স 65 বছৰৰ পৰা 70 বছৰলৈ বৃদ্ধি কৰা হৈছে। তাৰ পাছৰ সিদ্ধান্তটো হৈছে চিকিৎসালয়লৈ বিনামূলীয়া ঔষধ। 2022-23 বৰ্ষৰ বাবে চাহ বাগিচাকে ধৰি বিনামূলীয়া ঔষধ আৰু চিকিৎসাজনিত সামগ্ৰী আঁচনিৰ ৰূপায়ণৰ বাবে 136.8 কোটি টকাত অনুমোদন জনাইছে অসম চৰকাৰে। এই পদক্ষেপে চৰকাৰী স্বাস্থ্য কেন্দ্ৰত বিনামূলীয়াকৈ প্ৰয়োজনীয় ঔষধ, অস্ত্ৰোপচাৰ, চিলাই কৰা, বীজাণুনাশক, ৰাসায়নিক পদাৰ্থ আৰু চিকিৎসাজনিত সামগ্ৰীৰ নিৰবিচ্ছিন্ন উপলব্ধতা নিশ্চিত কৰিব। তাৰ পাছৰ সিদ্ধান্তটো হৈছে এছ পি চিৰ প্ৰাক্তন কৰ্মীসকলৰ পুনৰ সংস্থাপন। ৰাজ্য চৰকাৰৰ অধীনত খালী হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত হিন্দুস্তান পেপাৰ কৰ্পৰেচন লিমিটেডৰ 66জন প্ৰাক্তন কৰ্মচাৰীক বয়সৰ উৰ্ধসীমা শিথিলতাৰে সৈতে বিশেষ নিয়োগ অভিযানৰ জৰিয়তে পুনৰ নিয়োগ কৰাত অনুমোদন জনাইছে। তাৰ পাছৰ সিদ্ধান্তটো হৈছে সম্পত্তি হস্তান্তৰ। এ এছ ই বিৰ পৰা এ পি ডি চি এললৈ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পৰা অসম শক্তি বিতৰণ কোম্পানী লিমিটেডলৈ সম্পত্তি আৰু দেনা হস্তান্তৰৰ বাবে চৰকাৰী অধিসূচনা আৰু এ পি ডি চি এলৰ 1 এপ্ৰিল 2009 সম্বন্ধিত অপেনিং বেলেন্স শ্বীট জাৰিত অনুমোদন। এ এছ ই বিৰ পুনৰ গঠনৰ ফলত এ এছ ই বিৰ অৱশিষ্ট কাৰ্য হস্তান্তৰৰ সৈতে 2013 চনৰ 31 মাৰ্চলৈকে এ পি ডি চি এলৰ বেলেন্স শ্বীটত অনুমোদন জনাইছে। অসম চৰকাৰৰ কেবিনেট বৈঠকৰ পৰৱৰ্তী সিদ্ধান্তটো হৈছে স্বয়ংক্ৰিয় বাহন পৰীক্ষণ ষ্টেচন। বাহনৰ ফিটনেছ টেষ্ট সম্পূৰ্ণ কৰাৰ বাবে চৰকাৰী ভূমিত অসম ৰাজ্যিক পৰিবহণ নিগমৰ দ্বাৰা স্বয়ংক্ৰিয় বাহন পৰীক্ষণ ষ্টেচন স্থাপনত অনুমোদন জনাইছে। ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্ব মুদত স্থাপন কৰা হ'ব এই আটাইতকৈ ষ্টেচন। ষ্টেচনে সামৰি ল'বলগীয়া জিলাসমূহ হৈছে 1 নম্বৰ মিৰ্জা জিলা, কামৰূপ, উত্তৰ চালমাৰা, গোৱালপাৰা, বঙাইগাঁও, ধুবুৰী, চিৰাং, কোকৰাঝাৰ, ডিব্ৰুগড় আৰু ৰহা, নগাঁও, যোৰহাট, গোলাঘাট, শিৱসাগৰৰ এইটো মিলাব, বিহপুৰীয়া, লখিমপুৰ, তিনিচুকীয়া, ধেমাজি, চৰাইদেউ, বিশ্বনাথ, শোণিতপুৰ, মাজুলী আৰু কাৰ্বি আংলং। আতিথ্য প্ৰকল্পৰ বাবেও অসম চৰকাৰে কেবিনেটত অনুমোদন জনাইছে। হাতীখুলি আৰু কেলিডেন নগাঁও জিলাত দুটা আতিথ্য আৰু গোলাঘাট জিলাত দুটা আতিথ্য প্ৰকল্প স্থাপনৰ বাবে পৰ্যটন বিভাগক ভূমি আবণ্টন আৰু ইণ্ডিয়ান হোটেল কোম্পানী লিমিটেড আৰু অসম পৰ্যটন উন্নয়ন নিগমৰ মাজত স্বাক্ষৰিত হ'ব বুজাবুজিৰ চুক্তি। ই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সৰ্বঋতু পৰ্যটনস্থলীলৈ ৰূপান্তৰৰ লগতে যথেষ্ট পৰিমাণে নিয়োগৰ সুযোগ সৃষ্টি কৰিব বুলিও জনোৱা হৈছে। অসম চৰকাৰৰ কেবিনেট বৈঠকৰ আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে ভূমি ৰেকৰ্ড কৰ্মচাৰীৰ নতুন সেৱা নিয়ম আৰু ইয়াৰ বাবে পদোন্নতিৰ সম্ভাৱনীয়তা বৃদ্ধি, প্ৰতি 5 বছৰৰ ব্যৱধানত বাধ্যতামূলক আন্তঃজিলা বদলি,
কেদারর পুনর নামাকরণ মন্ডল আমিন পাটুয়ারী কেদার সকলক ভূমি রেকর্ড সহায়ক তত্ত্বাবধায়ক কাননগুট ভূমি রেকর্ড তত্ত্বাবধায়ক আর ভূমি রেকর্ডসর পরিদর্শক ভূমি রেকর্ড পরিদর্শক হিসাবে পুনর নামাকরণ করা হয়েছে আর ভূমি রেকর্ডস বিষয়াই ভূমি রেকর্ডস কর্মচারী উৎসাহ যোগার অর্থে ভূমি রেকর্ডস বিষয়ের অতিরিক্ত কেদারর বাবে প্রস্তাব জানাইছে পদোন্নতির পদ্ধতি থাকিব ভূমি রেকর্ডস সহায়করপরা ভূমি রেকর্ডস তত্ত্বাবধায়কলৈ ভূমি রেকর্ডস তত্ত্বাবধায়করপরা ভূমি রেকর্ডস পরিদর্শকলৈ ভূমি রেকর্ডস পরিদর্শকরপরা ভূমি রেকর্ডস বিষয়ালৈ পদোন্নতির বাবে নতুন কথা উল্লেখ করা হৈছে ভূমি রেকর্ডস পরিদর্শক আর ভূমি রেকর্ডস বিষয়া গেজেটেড পদ হিসাবে বিবেচিত হব ভূমি রেকর্ডস সহায়কর নিযুক্তির বাবে পরীক্ষা অনুষ্ঠিত হব ন্যূনতম অর্হতা হব স্নাতক অসম সরকারৰ কেবিনেটৰ আন কেইবাটাও সিদ্ধান্ত এই মুহূৰ্তত জনাই আছো সেউজ শক্তি খণ্ডলৈ উদগনি নামৰূপত সৌৰ প্ৰকল্প নামৰূপ তাপ বিদ্যুৎ কেন্দ্ৰৰ চৌহদত 25 মেগাৱাটৰ সৌৰ প্ৰকল্প স্থাপনৰ বাবে অসম শক্তি উৎপাদন নিগম লিমিটেড আৰু অইল ইণ্ডিয়া লিমিটেডৰ মাজত যৌথ উদ্যোগ চুক্তি কৰা হৈছে যৌথ উদ্যোগৰ বাবে 2450 কোটি টকা অনুমোদন অসম শক্তি বিতৰণ নিগম লিমিটেড আৰু হতসু জলবিদ্যুৎ নিগম লিমিটেডৰ সম্পূৰ্ণ মালিকাধীন সহযোগী কোম্পানী SJVN গ্ৰীণ এনার্জি লিমিটেডৰ মাজত যৌথ উদ্যোগ কোম্পানী গঠনৰ বাবে প্ৰস্তাৱিত প্ৰকল্প ব্যয় 2450 কোটি টকা অংশীদাৰিত্ব AGELৰ 51% আৰু অসম শক্তি বিতৰণ নিগম লিমিটেডৰ 49% এই প্ৰকল্পৰ নিৰ্মাণৰ পৰ্যায়ত প্ৰায় 2000 লোক আৰু পরিচর্চার পর্যায়ত 1000 লোকর বাবে কর্মসংস্থাপন সৃষ্টি করিব পরবর্তী কেবিনেটর সিদ্ধান্ত হৈছে পঞ্জীয়ন মাচুল যুক্তিসঙ্গতকরণ সহজ খাদ্য ব্যবসায় প্রণালীর বাবে পঞ্জীয়ন আইন 1908ৰ ধারা 78 কর অধীনত পঞ্জীয়ন মাচুলর যুক্তিসঙ্গতকরণ বৃদ্ধি গিফট ডিডর পঞ্জীয়নের হার কেবল মহিলার বাবে 1% মহিলার সহিতে যৌথ পঞ্জীয়নের বাবে 2% পুরুষ আর অন্যান্য ন্যায়িক ব্যক্তির বাবে 3% পরিয়ালর সদস্যর সহিতে পঞ্জীয়ন করিলে 0.5% অসম সরকার কেবিনেটর শেষর সিদ্ধান্তটো হৈছে মৃত সরকারি কর্মচারীর আত্মীয় সকা কর্মচারী সকলের পরিয়ালক তাৎক্ষণিক বিত্তীয় সাহায্য সহায় আগবঢ়োৱাৰ বাবে নির্দেশনাবলী নিয়মিত করা আর সহানুভূতিশীল পারিবারিক পেনশন আসনি অন্তর্ভুক্ত করার হেতু অসম সেবা পেনশন নিয়ম 1969 সংশোধন করা হব আর ইয়ার বৈশিষ্ট্য সমূহ হৈছে সেবাকালীন বয়সত মৃত সরকারি কর্মচারী পরিয়ালে মৃতকর দ্বারা সংগ্রহ করা অন্তিম দরমহার 100% পাবলৈ সক্ষম হব এই ব্যবস্থা মৃতকর অবসরের তারিখলৈকে অব্যাহত থাকিব বিবেচিত অবসরের বয় প্রায় প্রাপ্ত করার পাছত CFP-ক স্বাধীন স্বাভাবিক পারিবারিক পেনশনলৈ রূপান্তর করা হব মৃত কর্মচারীর 67 বছর বয়সলৈকে CFP-র 50% স্থির করা হব এই 7 বছরত স্বাভাবিক পেনশন সংশোধনের সময়ত স্বাভাবিক পারিবারিক পেনশনও সময়ে সময়ে সংশোধন করা হব 7 বছর সম্পূর্ণ হলে স্বাভাবিক পারিবারিক পেনশন 50-30 হ্রাস করা হব রাজ্যিক কর্মচারীর লগতে ভারতীয় সেবা বিষয়া অসম কেদারক লাভান্বিত করিব।